हेलो फ्रेंड्स, पुनर एटी नतुन भिडिओলৈ সকলোকে স্বাগতম জনালো। আপোনালোক নিশ্চয় ভালে আছে। আজি মই আপোনালোকলৈ মিঠা দৈৰ ৰেচিপি এটা লৈ আহিছো। আমি দোকানৰ পৰাহে মিঠা দৈ আনি খাওঁ, কিন্তু ঘৰতে যে অতি সহজতে মিঠা দৈ বনাই খাব পাৰি বহুতে নাজানে। কেনেকৈনো ঘৰতে মিঠা দৈ বনাব পাৰি তাকেই চাওঁচোন আহক। মিঠা দৈ বনাবলৈ মই ইয়াত লৈছো 1 লিটাৰ গৰু গাখীৰ, এটা মাটিৰ পাত্ৰ, এইখিনি দৈ, এয়া চেনি আৰু লগতে 2টা ইলাইচি। এতিয়া মই গাখীৰখিনি উতলিব দিম। আপোনালোকে যি গাখীৰ ব্যৱহাৰ কৰে মন কৰিব যাতে গাখীৰখিনি ডাঠ হয়। ডাঠ গৰু গাখীৰ নাপালে আমুল তাজাৰেও বনাব পাৰে। গাখীৰখিনি মই এতিয়া গেছ মিডিয়াম ফ্লেমত ৰাখি প্ৰায় 15 মিনিটমান উতলাম। গাখীৰখিনি ঘনাই লৰাই থাকিব যাতে চামনি বটি নাযায়। এতিয়া মই ইয়াত যোগ কৰিম চেনি। আপোনালোকে যিমান মিঠা খায় সেই আন্দাজমতে চেনি লৈ ল'ব। আপোনালোকে যদি দৈৰ কালাৰটো ৰঙচুৱা কৰিব বিচাৰে তেনেহ'লে চেনিৰ কেৰামেল বনাই দিব পাৰে। মই বগাকৈয়ে ৰাখিম, সেইবাবে চেনিখিনি উতলি থাকোঁতেই দি দিছোঁ। ৰেচিপিটো শেষলৈ চোৱাৰ পাছত যদি ভাল লাগে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেলটো প্ৰেছ কৰি অল কৰি থ'ব, তেতিয়া মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যন পাই থাকিব। এয়া মোৰ গাখীৰখিনি ডাঠ হৈ আহিছে। এতিয়া ফ্লেভাৰৰ বাবে 2টা ইলাইচি দি দিম। আপোনালোকে যদি এনেদৰে ঘৰতে মিঠা দৈ বনোৱা নাই তেনেহ'লে এবাৰ বনাই চাব আৰু কেনে হৈছে কমেণ্ট কৰি জনাব। লাষ্ট টাইমত ঘনাই লৰাব যাতে ছাইডত চামনি লাগি নধৰে। গাখীৰখিনি মই প্ৰায় 15 মিনিটমান উতলালোঁ। যিমান ভালকৈ উতলাব সিমানেই দৈ ভাল হ'ব। মই গেছ অফ কৰি দিলোঁ। এতিয়া ঠাণ্ডা হ'বলৈ দিম। এই দৈখিনি মোৰ যোৱাকালিৰ আছিল। চেকনা এখনত দি এক্সট্ৰা পানীখিনি টুকি লৈছোঁ। এতিয়া অলপ গাখীৰ দি উইস্কাৰডালেৰে ফেটি ল'ম। দৈখিনি লওঁতে মন কৰিব যাতে দৈখিনি বেছি পুৰণা নহয়, নহ'লে দৈখিনি টেঙা হ'ব পাৰে। এতিয়া এইখিনি মই উতলাই থোৱা গাখীৰখিনিত দি দিম। তাৰ পিছত ভালদৰে লৰাই মাটিৰ পাত্ৰটোত ভৰাম। মন কৰিব যাতে গাখীৰখিনি একেবাৰে গৰম হৈ নাথাকে, হাতেৰে যাতে চুব পাৰি তেনেকুৱা কৰি ল'ব। এয়া মাটিৰ পাত্ৰটোত দি দিলোঁ। অলপ ৰৈ যাব, সেইখিনি মই বেলেগ বাচন এটাত ৰাখি দিম। এনেদৰে ফইল পেপাৰেৰে ঢাকি দিছোঁ। ফইল পেপাৰ নাথাকিলে প্লেট বা প্লাষ্টিকেৰেও ঢাকিব পাৰে, কিন্তু মন কৰিব যাতে গাখীৰখিনিত বতাহ নোসোমায়। তাৰ পাছত ডাঠ কাপোৰ বা টাৱেলেৰেও মেৰিয়াই থ'ব পাৰে। মই গোটেই ৰাতিটো অভেনৰ ভিতৰতে ভৰাই থলোঁ। এয়া সম্পূৰ্ণ 12 ঘণ্টাৰ পিছত। এতিয়া মই ফইল পেপাৰখন খুলি দেখুৱাইছোঁ। এয়া চাওক ইমান ধুনীয়া হৈছে। দৈত অকণো পানী নাই। এইদৰে 10-12 ঘণ্টাৰ ভিতৰত ঘৰতে ধুনীয়াকৈ মিঠা দৈ বনাব পাৰি। এয়া চাওকচোন দৈখিনি ইমান ডাঠ হৈছে। এতিয়া মই দৈ অলপ বাউল এটাত লৈ দেখুৱাইছোঁ। চাওক দৈখিনি ইমান ধুনীয়া হৈছে। দেখিলেনে ঘৰতো যে ইমান ধুনীয়াকৈ মিঠা দৈ বনাব পাৰি। ৰেচিপিটো চাই যদি ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব। ভিডিঅ'টো চোৱাৰ বাবে বহুত ধন্যবাদ জনালোঁ।